নমনিগড়ত হাতী মানুহৰ সংঘাতৰ কেতবোৰ শিহৰণকাৰী দৃশ্য। এফালে বন্য হস্তীৰ পাছে পাছে এজাক কিশোৰৰ দৌৰ, আনফালে এজাক মানুহৰ মাজত দিক বিদিক হেৰুৱাইছে গজৰাজে। মানুহে যদি গজৰাজলৈ চোঁচা লৈছে, আকৌ গজৰাজে চোঁচা লৈছে মানুহলৈ। মুঠৰ ওপৰত মানুহ আৰু গজৰাজৰ মাজত যেন এক থৈয়া নথৈয়া ৰণ। এই দৃশ্য নুমলীগড়ৰ মৰঙী ধলাগুৰি শ্যাম নাৰায়ণপুৰ অঞ্চলৰ। নিশাৰে পৰাই পোৱালীসহ প্ৰায় 80টা বন্য হস্তীৰ এটা বৃহৎ জাকে তাণ্ডৱ চলাইছে এই অঞ্চলসমূহত। উপায়ন্তৰ হৈ দিনৰ ভাগত এনেদৰে হাতী খেদিব লগা হৈছে ৰাইজে। যিকোনো মুহূৰ্ততে হাতী মানুহৰ সংঘাতে ল'ব পাৰে ভয়াৱহ ৰূপ। এনেদৰে এতিয়া সন্ধ্যা হলে নুমলীগড়ৰ এই অঞ্চলসমূহত আৰম্ভ হয় হাতীৰ উপদ্ৰৱ। খাই তহিলং কৰে বিঘাই বিঘাই ধাননি পথাৰ, যাৰ ফলত বিনিদ্ৰ ৰজনী পাৰ কৰিবলগীয়া হয় অঞ্চলবাসীয়ে। মুঠৰ ওপৰত ভয়াৱহ জীৱন মৰণৰ যুঁজ নুমলীগড়ত। নুমলীগড়ৰ পৰা গৌতম শইকীয়া, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।